আমি জোনাইৰ পৰা যিহেতু প্ৰেছ মিট পাতি আছো, জোনাই অঞ্চলৰ কব চাপৰিত উচ্ছেদ অভিযান চলাইছে, কিন্তু কব চাপৰিৰ পৰা যিসকল মানুহক উচ্ছেদ কৰিছে সেইবোৰ মানুহ এতিয়াও জোনাই মুৰ্কম চেলেক ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ভিতৰতে ক'ৰবাত ক'ৰবাত নহয় ক'ৰবাত বসবাস কৰি থকা আমি পৰিলক্ষিত হৈছে। যিহেতুকে এখেতসকলক আমি যোৱা ভোটাৰ তালিকাত এখেতসকলৰ নামবোৰ আমি দেখা পাইছোঁ, আমি জিলা প্ৰশাসন আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীক অৱগত কৰিব বিচাৰিছোঁ বা দাবী জনাব বিচাৰিছোঁ, অতি শীঘ্ৰে এইবোৰ সন্দেহযুক্ত নাগৰিকৰ নাম ভোটাৰ তালিকাৰ পৰা বাতিল কৰিব লাগে। আৰু আমি জোনাইবাসী নাগৰিককো আহ্বান জনাইছোঁ বা অনুৰোধ জনাইছোঁ যে আপোনালোকে কোনো এনেবোৰ সন্দেহযুক্ত নাগৰিকক আপোনালোকৰ দোকান পোহৰ, আপোনালোকৰ ভাড়াঘৰ, আপোনালোকৰ মাটি বাৰী যাতে ভাড়া দি মেলি এখেতসকলক যাতে ৰক্ষণাবেক্ষণ নকৰে, মই আমি সজোৰে জোনাইবাসী প্ৰত্যেকজন নাগৰিকক অনুৰোধ জনাইছোঁ যে আপোনালোকে এই কামৰ পৰা আপোনালোকে বিৰত থাকক। আপোনালোকক আমি ট্ৰাইবেল সংঘ আৰু ট্ৰাইবেল ইউথ লীগৰ তৰফৰ পৰা আৰু চি চি টুৱাৰ মেম্বাৰ অৰ্গেনাইজেশ্যনৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ, আপোনালোকে এই কামটোৰ পৰা অলপ এখেতসকলক আপোনালোকে আঁতৰত থাকক, যিহেতুকে এখেতসকল সন্দেহযুক্ত। এখেতসকলক আমি গভৰ্ণমেণ্টৰ ওচৰত দাবী উত্থাপন কৰি আহিছোঁ যে এখেতসকলক ইয়াৰ পৰা আঁতৰাই দিব লাগে, কিন্তু আপোনালোকে আমাৰে নিজৰ মানুহবোৰক সুৰক্ষা প্ৰদান কৰি থাকিলে এইটো অলপ অসুবিধা হৈ পৰিবৰ কাৰণে সেইকাৰণে আমি প্ৰথমে আপোনালোকক অনুৰোধ জনাইছোঁ। আৰু আমি অসমৰ ভিতৰত থকা যিমানবোৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক আছে, সেইবোৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত থকা সন্দেহযুক্ত যিমানবোৰ নাগৰিক আছে সেইবোৰক উচ্ছেদ কৰিবৰ কাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আমি আহ্বান জনাইছোঁ, দাবী উত্থাপন কৰিছোঁ, যাতে আপোনালোকে আপোনালোকৰ যিবোৰ গভৰ্ণমেণ্টৰ যিবোৰ আমাৰ দাবীবোৰক সম্পূৰ্ণ কৰাৰ কাৰণে আপোনালোকে পদক্ষেপ আৰম্ভ কৰিছে, তাৰ কাৰণে আপোনালোকক আমি আদৰণি জনাইছোঁ, ধন্যবাদ জনাইছোঁ। কিন্তু এতিয়াও যিবোৰ জেগাত, যিবোৰ অঞ্চলত ট্ৰাইবেল বেল্ট এণ্ড ব্লকত এতিয়াও এনেবোৰ সন্দেহযুক্ত মানুহ আছে, এইবোৰক উচ্ছেদ অভিযান আৰম্ভ কৰিবৰ কাৰণে মই ইয়াৰ পৰাই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক দাবী উত্থাপন কৰিছোঁ। আমাৰ উচ্ছেদ অভিযান চলি আছিলে সোণাপুৰ এটা ট্ৰাইবেল বেল্ট এণ্ড ব্লক। ট্ৰাইবেল বেল্ট এণ্ড ব্লকত অতি শান্তিপূৰ্ণভাৱে আমাৰ উচ্ছেদ অভিযান চলি আছিলে আৰু ৰাইজ যিসকলে মাটি দখল কৰিছিলে তেওঁলোকে দৰং জিলা আৰু মৰিগাঁও জিলাৰ নিজৰ নিজৰ অৰিজিনেল ঘৰলৈ উভতি গৈছিলে। আজি ৰাতিপুৱাৰ পৰা কংগ্ৰেছ দলে যেতিয়াৰ পৰা তেওঁলোকে এই উচ্ছেদক বিৰোধিতা কৰিবলৈ আৰম্ভ কৰিলে তেতিয়াই এচাম মানুহ উগ্ৰ হৈ পৰিলে। আপোনালোকে যদি চাই যে বিৰোধী দলপতিয়ে 10:30 বজাৰ পৰা এই এভিকশ্যনটোক বিৰোধিতা কৰা আৰম্ভ কৰিলে। কংগ্ৰেছ দলে জনা উচিত যে ট্ৰাইবেল বেল্ট এণ্ড ব্লক অসমত কংগ্ৰেছে আনিছিলে আৰু কংগ্ৰেছে এতিয়া ট্ৰাইবেল বেল্ট এণ্ড ব্লকত এভিকশ্যন হোৱাৰ বিৰোধিতা কৰিলে। যেতিয়া কংগ্ৰেছে ৰাতিপুৱাৰ পৰা এভিকশ্যন বিৰোধিতা কৰিলে তেতিয়া তাত মানুহ উগ্ৰ হৈ পৰিলে, পুলিচৰ ওপৰত আক্ৰমণ চলালে, আমাৰ চাৰ্কল অফিচাৰ, আমাৰ তাৰে থানাৰ OC আৰু DCP গোটেইসকল ঘায়েল হ'ল, পুলিচেও প্ৰত্যুত্তৰত গুলী চলাবলগীয়া হ'ল, দুজন লোক নিহত হৈছে আৰু 7 লোক আহত হৈছে আৰু 22 আৰক্ষী এই গোটেই ঘটনাত আহত হৈছে। উচ্ছেদ অভিযান চলি আছে, চৰকাৰী মাটিখিনিত আমি উচ্ছেদ সম্পূৰ্ণ কৰিছোঁ। যিসকলে মেডি পট্টাত আহি বহিছিলে তেওঁলোকক এতিয়া আঁতৰি যোৱাৰ নটিচ দিয়া হ'ব। আৰু যোৱাকালিলৈকে সম্পূৰ্ণ শান্তিপূৰ্ণ আছিল, তেওঁলোকে নিজৰ নিজৰ ঘৰত ঘূৰি গৈছিল আৰু আমি ট্ৰেকো কৰি আছিলোঁ, কিন্তু আজি ৰাতিপুৱা কংগ্ৰেছে উৎসাহ জনোৱাৰ লগে লগে পৰিৱেশ এটা অৱনতি ঘটে। দুটা ভাগ থাকে, চৰকাৰী মাটিত আমি নটিচ নিদিয়াকৈও উচ্ছেদ কৰিব পাৰোঁ, কিন্তু মেডি পট্টাৰ মাটিত আমি নটিচ দিব লাগে। এতিয়া মেডি পট্টাৰ মাটিত আমি নটিচ দি এভিকশ্যন কৰিম। আমাৰ উচ্ছেদ অভিযান চলি আছিলে সোণাপুৰ এটা ট্ৰাইবেল বেল্ট এণ্ড ব্লক। ট্ৰাইবেল বেল্ট এণ্ড ব্লকত অতি শান্তিপূৰ্ণভাৱে আমাৰ উচ্ছেদ অভিযান চলি আছিলে আৰু ৰাইজ যিসকলে মাটি দখল কৰিছিলে তেওঁলোকে দৰং জিলা আৰু মৰিগাঁও জিলাৰ নিজৰ নিজৰ অৰিজিনেল ঘৰলৈ উভতি গৈছিলে। আজি ৰাতিপুৱাৰ পৰা কংগ্ৰেছ দলে যেতিয়াৰ পৰা তেওঁলোকে এই উচ্ছেদক বিৰোধিতা কৰিবলৈ আৰম্ভ কৰিলে
তেতিয়াই এসাম মানুষ উগ্র হয়ে পড়লে। আপনাদের যদি চাই যে বিরোধী দলপতিয়ে দশটা সাড়ে দশটা বাজার এই এভিকশনটুক বিরোধিতা করা আরম্ভ করলে। কংগ্রেস দলে জানা উচিত যে ট্রাইবেল বেল্ট এন্ড ব্লক কংগ্রেসে আনিছিল আর কংগ্রেসে এতিয়া ট্রাইবেল বেল্ট এন্ড ব্লক এভিকশন হওয়ার বিরোধিতা করলে। যেতিয়া কংগ্রেসে রাতেপার পর এভিকশন বিরোধিতা করলে তেতিয়া তাত মানুষ উগ্র হয়ে পড়লে, পুলিশের উপর আক্রমণ চলালে, আমার সার্কেল অফিসার আমার তারে থানার ওসি আর ডিসিপি